ৰেচপেক্টেড ভিউজাৰ্চ এণ্ড মাই ডিয়াৰ ফ্ৰেণ্ডছ ষ্টেট টিচাৰ ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ডি ডাবল ই যিটো ভেৰিফিকেশ্যন ডি ডাবল ই যিটো এডভাৰটিজমেণ্ট দিয়ে থৈছে পাঁচ হাজাৰ পাঁচশ পঞ্চাছজনৰ সেই এডভাৰ্টিচমেণ্টটোৰ ভেৰিফিকেশ্যন ডে'টটো আপোনালোকে শুনিছে দিছে হয় ডেটটো দিছে ছিক্স ছেপ্টেম্বৰ ছিক্স ছেপ্টেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ পৰা ভেৰিফিকেশ্যন হ'ব তো কাঠ অফ এনালিচিছ কৰিবলৈ বহুতে অনুৰোধ কৰিছে আৰু বহুতে মোৰ লগত কাট অফ শ্বেয়াৰো কৰিছে কাট অফটো অকণমান কমি যাব বহুতৰ কাৰণে এইটো ভাল খবৰ এ ভেৰি গুড নিউজ ডেফিনেটলি কাট অফ কমি যাব কাট অফ কিয় কমি যাব ইয়াৰ এই ভিডিঅ'ত ডিছকাছ কৰিম এণ্ড কাঠ অফ এনালিচিছ ভিডিঅ'ৰ ওপৰতো ডিছকাছ কৰিম মাই ডেৰ ফ্ৰেণ্ডছ কাট অফ কিয় কমি যাব কাট অফ কিয় কমি যাব ইয়াৰ ওপৰত ডিছকাছ অকণমান কৰিছিলোঁ কাট অফ এনালিচিছ ভিডিঅ' কামিং চোন টু ম'ৰো মই কাট অফ এনালিচিছ ভিডিঅ'টো মই ৰেডি কৰিছোঁ বাছ ভিডিঅ'টো প্ৰস্তুত কৰা নাই বাট কাৰ্ট অফ কিমান কিমান হ'ব পাৰে সেইটো মই ৰেডি কৰিছোঁ সময় পোৱা নাই গতিকে মই ভিডিঅ'টো অহাকালি আবেলি মানত আপলোড কৰিম আবেলি মানে সন্ধিয়া তো আপোনালোকে চাবলৈ নাপাহৰিব কাট অফৰ ভিডিঅ'টো এল পি এণ্ড ইউ পি কাট অফ কিমান কমি যাব ইয়াৰ ওপৰত ডিছকাশ্যন কৰিম এতিয়া ভেৰিফিকেশ্যন সম্পৰ্কে কিছুমান কথা পাতোঁ এইবাৰ যে ভেৰিফিকেশ্যন হ'ব এই ভেৰিফিকেশ্যনটো কেনেকুৱা হ'ব পাৰে দুই হাজাৰ তেইছৰ নিচিনা হ'ব নে তাতকৈ অকণমান পৃথক হ'ব নিউ এছ অ' পি অহাৰ কথা আছিল ইয়াৰ হ'বনে নহ'ব হয় নিউ এছ অ' পি অহাৰ কথা আছিল এইটো হ'বনে নহ'ব কাৰণ কিছুদিন আগত একমাহ হোৱাই নাই কিছুদিন আগত বি টি আৰ এৰিয়াত টেট টিচাৰ ৰিক্ৰুইটমেণ্ট দিছে তাতে কিন্তু নিউ এছ অ' পি ফ'ল' কৰিছে তো এই অসমৰ ক্ষেত্ৰত নিউ এছ অ' পি আহিবও না নাই মই তাত নিউ এছ অ' পি অসমৰ ক্ষেত্ৰত আহিব পাৰে যিহেতু ছয় তাৰিখ এতিয়াও বহুতমান দেৰি আছে আজি দুই তাৰিখ হ'ল তো কি হ'ব নিউ এছ ইপিত এই দুটা আছিল এল ওৱান এণ্ড এল টু এণ্ড আউটচাইডাৰ অ' ডি এল প্ৰফেচনেল কোৰ্চ প্ৰফেচনেল কোৰ্চ মানে ডি এল এড অ'ৰ বি এড এই দুটাই আছিল ডি এল এড যদি কোনোবা আউটচাইড ষ্টেট আৰু বি এড যদি আউটচাইড ষ্টেট সেইটো আকৌ অ' ডি এল মোডত কৰিছে এইটো নিউ এছ ইপিত বি টি আৰ এৰিয়াত মানে এক্স কনচিডাৰ কৰা নাছিল কিন্তু এনেকুৱা অসমৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ কোনো ন'টিফিকেশ্যন এতিয়ালৈকে অহা নাই আৰু এল ওৱান আৰু এল টু এইটো অসম টেটত কোনো প্ৰব্লেম নহ'ব এইটো চি টেটৰ দুই এটা কেণ্ডিডেটৰ প্ৰব্লেম হ'ব পাৰে তো এই বিষয়ে মই কেইবাটাও আলোচনা কৰিছোঁ এতিয়া আৰু আলোচনা নকৰোঁ কৰোঁ ফ্ৰেণ্ডছ নিউ এছ এফ বি নাহিলেও কাট অফ কমি যোৱাৰ মেইন কাৰণ হ'ল কণ্ট্ৰেকচুৱেল টিচাৰছসকলৰ ৰেগুলাৰ হৈ গ'ল এক বৃহৎ সংখ্যক কণ্ট্ৰেকচুৱেল টিচাৰ্ছ ম'ষ্ট প্ৰবেবলি টুৱেণ্টি ফ'ৰ থাউজেণ্ড টিচাৰ্চ ৰেগুলাৰ হৈ গ'ল এইবিলাক কিন্তু এপ্লিকেণ্ট আছিল তো এই যে বৃহৎ পৰিমাণৰ এপ্লিকেশ্যন কমি গ'ল মানে আপোনালোকৰ যিটো কণ্টেষ্ট বহুত প্ৰাৰ্থী কমি গ'ল টেন থাউজেণ্ড প্ৰাৰ্থী ধৰক কমি গ'ল টেন থাউজেণ্ডৰ ভিতৰত ধৰক কিছুটো সংখ্যক চাকৰি পালে হয় তেতিয়া নাপাব সেইকাৰণে আপোনালোকে সোমাই যাব সেইকাৰণে কাট অফটো কমেই যাব এতিয়া এইটো হৈছে মেইন কাৰণ আৰু এফেকশ্যন আছে কি কি নিউজৰ এফেকশ্যন এটা আছেই নিউজ কেণ্ডিডেট বাতিল হৈ গ'ল এল পিত বি এড হোল্ডাৰ এলাওৱে নাই ত' এইবিলাক ইত্যাদি কাৰণৰ কাৰণে এইবাৰ কিন্তু কাট অফটো আপোনালোকৰ মনৰ নিচিনা হৈ যাব তো গতিকে ইনফৰ্মেশ্যনটো অকল ভেৰিফিকেশ্যনটো দিলোঁ যে ভেৰিফিকেশ্যন আৰম্ভ হ'ব ছয় তাৰিখৰ পৰা তো আপোনালোকলৈ বেষ্ট অফ লাখ থাকিল যে ভেৰিফিকেশ্যন প্ৰচেছটো বা যাতে ভালকৈ আপোনালোকে কৰিব পাৰে কাৰোবাৰ যদি দুই এটা ভুল থাকে কিছুমানে মোক ফোন কৰিছিল যে ৰং এণ্ট্ৰি হৈছে এপ্লিকেশ্যন কৰাৰ সময়তে ত' ৰং এণ্ট্ৰি হ'ব পাৰে সেইবুলি আপোনাৰ যে কেণ্ডিডেট চাৰ্ট কেনচেল হ'ব তেনেকুৱা নহয় আপুনি ভেৰিফিকেশ্যনৰ টাইমত টাইমত মানে পি ভি আৰ ফিজিকেল ফিজি পি ডি ভি ফিজিকেল ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়ত আপোনাৰ সেই ৰং এণ্ট্ৰিটো ৰাইট কৰি ল'ব পাৰিব তো ইয়াৰ কোনো টেনচন ল'ব লগা নাই বহুতে মোক ফোন কৰি সুধিছিল যে মোৰ ৰং এণ্ট্ৰি হৈছে ক'তো এটা ত' ৰং এণ্ট্ৰি হ'লে হ'ব কিন্তু কেণ্ডিডেটছাৰ কেঞ্চেল নহ'ব কাৰণ কেণ্ডিডেট ছাৰ আপোনাক নুশুধি কেঞ্চেল কৰিব নোৱাৰিব আদাৰৱাইজ আপোনাৰ যদি ডকুমেণ্টছ কোনো হেৰ ফেৰ নাথাকে তেনেহ'লে কেণ্ডিডেটছ ছাৰ কেনচেল নহ'ব ত' ৰং এণ্ট্ৰি হ'লে আপুনি তাতে পি ডি বিত গৈ আপোনালোকে বস্তুটো ক্লিয়াৰ কৰি ল'ব তো কোনো প্ৰব্লেম নহ'ব ত' অল দ্য বেষ্ট থাকিল ভেৰিফিকেশ্যন প্ৰচেছটো শেষ হওক আৰু অহাকালি অহাকালি মোৰ আৰ্ট অফ এনালিচিছ ভিডিঅ'টো চাবলৈ নাপাহৰিব ছ' এইখিনি আছিল আজিৰ ইনফৰমেচন থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' ভিডিঅ' ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ ছ' মাছ